শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈ ডাঙৰীয়াই আমাৰ ডিং সমষ্টিৰ বিধায়ক আলহাজ আমিন ইছলাম ডাঙৰীয়াক কিছুমান আপত্তিজনক মন্তব্য দিয়া আমি শুনা পাইছোঁ। সেই আপত্তিজনক মন্তব্যৰ বিপৰীতে আমি আমাৰ ডিং সমষ্টিৰ প্ৰান্তে প্ৰান্তে আজি প্ৰতিবাদী কাৰ্যসূচী আমাৰ ৰাইজে কৰিবলৈ বাধ্য হৈছে। সেই পৰিপ্ৰেক্ষিতত আমিও আজি বিশাল প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছোঁ। আজি আমাৰ ধৰ্ণা কাৰ্যসূচী দিছোঁ, আমি প্ৰতিবাদ কাৰ্যসূচী আৰম্ভ কৰিছোঁ। আমি অখিল গগৈ ডাঙৰীয়াক এটা কথা সকীয়াই দিব বিচাৰিছোঁ, তেখেত এজন বিধায়ক, বিধায়ক হিচাপে তেখেতে এটা জ্ঞান থাকিব লাগে। যদি জ্ঞান নাই তেতিয়াহ'লে যিসকল আগৰ বিধায়ক আছে, প্ৰাক্তন বিধায়ক আছে, আগৰ বিধায়ক অভিজ্ঞতা সম্পন্ন বিধায়ক আছে, তেখেতসকলৰ পৰা জ্ঞান অলপ লৈ পিছত যিবিলাক ভাষা ইউজ কৰে সেইবিলাক ভাষা ইউজ কৰিব লাগে। অশালীন ভাষা ইউজ কৰি এজন বিধায়কক প্ৰতিপন্ন কৰিব নালাগে। আমি তেখেতক সকীয়াই দিছোঁ যে ভৱিষ্যতে এনেকুৱা বেয়া ভাষা আমাৰ মাজত ৰাইজৰ আগত ক'ব নালাগে। আৰু তেখেতৰ যিবিলাক চেলা চামুণ্ডা আছে সিহঁতক সকীয়াই বুজাই দিব লাগে তেখেতে যে আজে বাজে মন্তব্য দি দিব নালাগে। এজন বিধায়ক আমাৰ সমষ্টিৰ পৰা 1.5 লাখ ভোটত আমি জয়যুক্ত কৰি পঠাইছোঁ, তেখেত আমাৰ বিধায়ক আমাৰ সমষ্টিত যিকোনো সময়তে যিকোনো কামতে যিকোনো মুহূৰ্তত সোমাব পাৰে। তেখেতসকলক বাধা দিয়াৰ কোনো অধিকাৰ নাই। আমি তেখেতসকলক 1.5 লাখ ভোটত আমি জয়যুক্ত কৰি পঠাইছোঁ। আৰু যিসকলৰ চেলা চামুণ্ডা যিটো নেতাৰ চেলা চামুণ্ডাসকলে এইবিলাক ভাষা কৈ আছে তেওঁ মাত্ৰ 20-25 হাজাৰ ভোটত 20-25 হাজাৰ ভোট পাইছে মাত্ৰ। গতিকে এইসকল ৰাইজৰ দল হ'ব নোৱাৰে। ৰাইজৰ দল কোনটো? যি অধিকাংশ ভোট ৰাইজে যাক পচন্দ কৰে সেইসকল ৰাইজৰ দল, এইটো ৰাইজৰ দল হ'বই নোৱাৰে। গতিকে তেখেতসকলক আমি এটা কথাই স্পষ্ট কৰি দিব বিচাৰিছোঁ যে আমাৰ যিবিলাক কথা কয়, যিবিলাক আবল তাবল বকি আছে এইবিলাক বকিব নালাগে। আৰু অখিল গগৈ ডাঙৰীয়াক এটা কথা ক'ব বিচাৰিছোঁ, তেখেত এই যিবিলাক মেণ্টেলিটি প্ৰেছাৰত পৰি তেখেতৰ যিবিলাক কাৰুকাৰ্য, যিবিলাক অসভ্য ভাষা বা যিবিলাক তেখেতৰ আদৰ্শ, তেখেতৰ এই যিবিলাক কাৰুকাৰ্য এইবিলাক দেখি তেখেতক দিয়া ভোটাৰসকল, শিৱসাগৰ ৰাইজসকল আজি লজ্জিত হৈছে। গতিকে ৰাইজৰ পিনে চাই, এটা বিধায়কৰ পথ হিচাপে চাই তেখেতে এইবিলাক অসভ্য গালি গালাজ, অসভ্য কথা বতৰা বন্ধ কৰিব লাগে। ডিং সমষ্টিৰ মাননীয় বিধায়ক আলহাজ আমিনুল ইছলাম চাহাবক যোৱা কেইদিন ধৰি আমি চাই আছোঁ যে ৰাইজৰ দলৰ কেইজনমান নেতা পালি নেতাই মিলি যি অসভ্যলীয় আচৰণ কৰি আছে তেখেতসকলে, এইটো আমাৰ ডিং সমষ্টিৰ এজন ৰাইজৰ দলৰ মুখপাত্ৰ তেখেতে কৈছে যে আমিনুল ইছলামক ডিং সমষ্টিত সোমোৱা নিষেধ। তেখেতনো কোন ডিং সমষ্টিত নিষেধ কৰিবলৈ বাধা দিবলৈ? তেখেত কৰ লিডাৰ? আমাক অলৰেডি ডিং সমষ্টিৰ ভোটাৰ ৰাইজে আমাৰ আলহাজ আমিনুল ইছলাম চাহাবক অলৰেডি 5 বছৰৰ কাৰণে সোমাবলৈ পাৰ্মিশ্যন দিয়ে দিলে, তাকহে দিয়া নাই। সি ৰাইজৰ দলৰ মুখপাত্ৰ বুলি কৈ আছে তেখেতো ৰাইজতো তেখেতক পাৰ্মিশ্যন দিয়া নাই। আমাৰ দলৰ বিধায়ক আলহাজ আমিনুল ইছলাম চাহাবক ডিং সমষ্টিৰ ৰাইজে আজি 3টা পিৰিয়ড ধৰি ভোট দি আছে। আমি দেখিছোঁ ডিং সমষ্টিত আজিলৈকে একেলেথাৰিয়ে এজন বিধায়ক এবাৰ হ'লে দ্বিতীয়বাৰ আৰু হ'ব নোৱাৰে। তেখেত আজিলৈকে 3টা পিৰিয়ড ধৰি আমাৰ এই ডিং সমষ্টিৰ বিধায়ক হৈ আছে। আৰু প্ৰত্যেকটো ইলেকশ্যনত আপোনালোকে লক্ষ্য কৰি চাব, আলহাজ আমিনুল ইছলাম চাহাবৰ ভোটৰ সংখ্যা বাঢ়িয়ে গৈ আছে। আৰু সেই সময়ত তেখেতসকলে কৈ আছে যে ডিং সমষ্টিত আমিনুল ইছলামক সোমাবলৈ নিদিওঁ। তেখেতনো কোন বাধা দিবলৈ ডিং সমষ্টিত সোমাবলৈ? ডিং সমষ্টিটো কাৰোবাৰ বাপেকৰ পৈতৃক সম্পত্তি নহয়। আৰু আলহাজ আমিনুল ইছলাম চাহাবৰো ঘৰ সেই ডিং সমষ্টিৰ ভিতৰতে আছে। যিজন ৰাইজৰ দলৰ মুখপাত্ৰই তেখেতসকলে বাধা দিছে, তেখেতসকলক মই সকীয়াই দিছোঁ যে ডিং সমষ্টিৰ যুৱ মৰ্চা অনাগত দিনত বহুত জংগী আন্দোলন গঢ়ি তুলিব, নহ'লে তেখেতসকলৰ আচৰণ নীতি তেখেতসকলে ভাল কৰক। এইখিনি কৈ মোৰ বিজ্ঞান শাখাৰ এখন উচ্চ মান বিশিষ্ট কনিষ্ঠ মহাবিদ্যালয় আকাশ কনিষ্ঠ মহাবিদ্যালয় নগাঁও। আপোনাৰ সন্তানটিৰ উজ্জ্বল ভৱিষ্যতৰ বাবে আজি নাম ভৰ্তি কৰক আকাশ জুনিয়ৰ কলেজত। সুন্দৰ পৰিৱেশ, ছাত্ৰ ছাত্ৰীৰ বাবে লেবৰেটৰী ব্যৱস্থা, প্ৰয়োজন নাই কোনো ঘৰুৱা টিউচনৰ। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ বাবে আছে বিশেষ সুবিধা। উচ্চতৰ মাধ্যমিক শিক্ষাৰ লগতে 2 বছৰীয়াকৈ ৰাষ্ট্ৰীয় পৰ্যায়ৰ মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ প্ৰৱেশিকা পৰীক্ষাৰ বিনামূলীয়া শিক্ষা প্ৰদান কৰা হয় আকাশ কনিষ্ঠ মহাবিদ্যালয়ত।
আকাশ কনিষ্ঠ মহাবিদ্যালয়ত কেবল 40 গৰাকী ছাত্র ছাত্রীর বাবেহে আসন সংরক্ষিত হয়ে আছে। ইয়াৰে 5 গৰাকী দৰিদ্র সীমারেখার তলৰ ছাত্র ছাত্রীক বিনামূলীয়া শিক্ষা প্রদান করা হয়। ইয়াৰে 8 গৰাকী ছাত্র ছাত্রীক বিনামূলীয়া কিতাব যোগান ধৰাৰ লগতে বিশেষ ৰেহাই সুবিধা কৰি দিয়াৰ ব্যৱস্থা। আকাশ কনিষ্ঠ মহাবিদ্যালয়ত গৱেষণাগাৰ আৰু ছাত্র ছাত্রীৰ বাবে পৃথকে পৃথকে হোষ্টেলৰ সুবিধা। গতিকে পলম নকৰি আজিয়ে আপোনাৰ সন্তানটিৰ নামভৰ্তি কৰক আকাশ কনিষ্ঠ মহাবিদ্যালয়ত। আমাৰ যোগাযোগৰ নম্বৰ 9613749233 অথবা 7638059615।